Namaskar. Aneta Hobora Hotel Studio, my Zupauli, Rapuni Sabolo Aram Hokorise, Enewsne. A Mutot at a Dangor Hobodibo, Sukyono, Raichot Etia, Drugs or Romromia Behasolise, Kisudin Purbe, Raichor Econ, Manko Dukanot, Udharkora Hosil Bohulo, Katik Tokar, Nikito, Drugs or Hekotakoi, Eibar Econ, Pharmacist Suli, he say, Drugs or Romromia Behari, Cotton of Hong Kotito Hose, Murionit. Amijanasu Mutor He Gurutopuno, Hobotokyono, Raichot Etia, Dekibulopago. Drugs or Romrumia Beharu Hekotekoi, Bihakto Drugs or Kobolot Police, Murioni Areba Nisajukto Tablet, Croy Koribolo Lote, Hate Luted Horapurise, Egoraki Biakti. Ultimate Tokatin Biakti Goraki, Noga Homproder Bully, Zanibo Paragose. Arule Koribola Gibo, Murioni Ansulik Satro Hontar Opisanot. Satro Hontar Udogot Ek Obizan Solo Hosil Jua Nika Are Obizanot Egoraki Biaktikitimote Atok Kribolo Hoykam Hose Morioni Aroke Ratokora a Biaktikorakik Atokora Hose Jogobon to Medical or Praria Logaloga Atokora Hose Jogobon to Medical or Sotadikariku Rami Punor Lekurso Ekoboto Jeruka de Kibolo Pagose Raichot Etia Nikito Drugs or বিখাক্ত ড্রাগসৰ ৰমৰমিয়া বেহা চলি আহিছে কোনোবাই যদি মাংখৰ দোকানত ড্রাগসৰ ৰমৰমিয়া বেহা চলাইছে কোনোবাই আকৌ ফার্মাসিৰ জৰিয়তে ড্রাগসৰ বেপাৰখন চলাই নিছে আৰু হেহতিয়াকৈ মৰিয়নি দেখিবলৈ পোৱা গৈছে দৃশ্যাংখ এখন ফার্মাসিত নিচাযুক্ত টেবলেট ক্ৰয় কৰিবলৈ আহি ৰাইজৰ ৰুখত পৰিছে গৰাকী ব্যক্তি মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এক অভিযান চলোৱা হৈছিল জুৱানিখা আৰু এই অভিযানত এগৰাকী ব্যক্তিক আটক কৰিবলৈ সক্ষম হৈছে মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাই আৰু ইতিমধ্যে উল্লেখ কৰা হৈছে এই ব্যক্তি গৰাকী এজন নগা সম্প্ৰদায়ৰ লোক আৰু ইয়াৰ লগে লগে আটক কৰা হৈছে মৰিয়নিৰ জগবন্ধু ফার্মাসিৰ স্বত্বাধিকাৰী গৰাকীক আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাৰ সদস্যৰ আমি মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাই নগা নাগালেণ্ডৰ পৰা অহা লোক এজনে আজি এই দোকানখন জগদম্বা মেডিকেল মৰিয়নি উষা কোম্পানীৰ ওচৰত দোকানখনত জগবন্ধু মেডিকেলত পৰা তেওঁ কিছুমান টেবলেট কিনিছিলে এছপি বুলি কৈছিলে টেবলেট কিনিছিলে আৰু 300 টকাত আঠটানে ছটা টেবলেট দিছে আৰু আমি জানো এই টেবলেটটো তেওঁ খুদাৰ পিছত তেওঁ কৈছিলে যে এটো খালে নিচা হয় নিচা বুলি আমি কিনিছো আৰু আগতো আহিছো ইয়াৰ পৰা কিনিছো বুলি এই দোকানখন আগতো দুবাৰ তেওঁ সিল কৰা হল কিন্তু সিল কৰা পিছত আকো কাৰ সক্ৰান্তত তেওঁ কিন্তু এই কামটো কৰিবলৈ হাওক পাই আছে তাৰ বাবে আমি কিন্তু আৰক্ষী প্ৰশাসনক আজি এখন লিখিত দিম আৰু এই লিখিত দিয়াৰ পিছত তেওঁ দোকান সিল হোৱাৰ লগতে মৰিয়নিৰ যুৱ প্ৰজন্মক ধ্বংস কৰিব বিচৰা সকলোকে সকল আৰক্ষী প্ৰশাসনক আমি অনুৰোধ জনাম যুৱ প্ৰজন্মক ধ্বংস কৰিব বিচৰা সকলোকে অতি শীঘ্ৰে বিচাৰি গ্ৰেপ্তাৰ কৰিব লাগিব আৰু নহলে মৰিয়নি আঞ্চলিক ছাত্ৰন্দা ইয়াৰ ওপৰত কিন্তু মৰিয়নিৰ যে ড্ৰাগছ গোপনে ড্ৰাগছ ব্যৱহাৰ চলি আছে এই বিষয়ে কিন্তু আমি অৱগত হৈছো আৰু আৰক্ষীক আমি সকলো যোগান সকলো গোপন কথা সকলো কম যে কৰ কৰ পৰা এই ড্ৰাগছসমূহ আপোনালোকে কোনে কোনে বিক্ৰী কৰে সকলো একেবাৰে পুলি পঘালি উঘালি আপোনালোকে ধৰাৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু যিজনক আজি যিজনে বিকি আছিল তেওঁ কৰায়ত্ব কৰিছে আৰু যোনে কিনিছিল তেওঁকো আৰক্ষীয়ে কৰায়ত্ব কৰি লৈ গৈছে আমাৰ আৰক্ষীৰ প্ৰতি অনুৰোধ যে আপোনালোকে এক উচিত তদন্ত কৰি ইয়াৰ যিজন দুখী তেওঁক কিন্তু শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তৃতীয় পক্ষ জড়িত আছে বুলি সন্দেহ কৰিছোঁ কাৰণ ইয়াত অকল তেওঁ ইমান ডাঙৰ সাহসটো কৰিব নোৱাৰে মৰিয়নিৰ নিচিনা এখন টাউনত মাজমজিয়া অঞ্চলত ইমান ডাঙৰ সাহস এজন সাধাৰণ ব্যৱসায় কৰিব নোৱাৰে ইয়াত উচ্চ পদস্থ বিষয়াও ইয়াৰ লগত জড়িত থাকিব পাৰে তেওঁলোকে আমাক এতিয়ালৈকে এইবোৰ কথা আমাৰ পতা হোৱা নাই আমি আৰক্ষীক গোটেই বস্তুটো চমজাই দিছোঁ আৰক্ষীয়ে ইয়াৰ ওপৰত এক উচিত তদন্ত কৰিব বুলি আমি বিশ্বাস ইয়াৰ ক্ষেত্ৰত যদি আৰক্ষীয়ে কোনো ধৰণৰ তদন্ত কৰি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে তেতিয়ালৈ মৰিয়নি আঞ্চলিক ছাত্ৰ আৰু এই মন্তব্য আছিল মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাৰ সদস্যৰ তেখেতে উল্লেখ কৰিছে যে দীৰ্ঘদিনৰ পৰা মৰিয়নি এনেধৰণৰ নিষিদ্ধ ড্ৰাগছৰ বেপাৰ চলাই অহা হৈছে আৰু শেহতীয়াকৈ মৰিয়নি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এনেদৰে এক অভিযান চলোৱা হয় আৰু এই অভিযানত হাতে লোতে ধৰা পৰে নগা সম্প্ৰদায়ৰ এগৰাকী ব্যক্তি আৰু এই ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে
মৰিয়নী জগবন্ধু মেডিকেলৰ স্বত্বাধিকাৰীগৰাকীক আৰু এই মুহূৰ্তত আমাৰ হাতত ভাষ্য আহি পৰিছে যিগৰাকী ব্যক্তিয়ে ড্ৰাগছ ক্ৰয় কৰিবলৈ কৈছিল নিচাজাতীয় টেবলেট ক্ৰয় কৰিবলৈ কৈছিল নগা সম্প্ৰদায়ৰ ব্যক্তি ইতিমধ্যে তেখেতৰ মন্তব্য আমাৰ হাতত আহি পৰিছে আৰু সেই মন্তব্য আমি আগবঢ়াইছোঁ I'm going to go to the house. আৰু এটা কথা কি কা